Mohammad Sadhguru, nanti tomato prosor moi kondi bihor pamhan koi bilo laisu. Ami alosna kori, pat nomor dui, ekosor pura, ponsa soloi, koin kagan. E pat kwa mi alosna kora, agmoto tomato kor, parong bikian isape, jani bo lagi bo, ongkono ki. Jongko hoise, ami koin kali hibloi, jibor sinho bebo harbo, হেবরে হইছে অঙ্ক মই আকৌ কৈছো যে অঙ্ক হইছে সংখ্যা লিখিবলৈ ব্যৱহাৰ কৰা চিহ্ন সেই চিহ্নৰে হইছে অঙ্ক তে অঙ্ক কিমানটা মোৰ অঙ্ক হইছে 10টা আমি 0ৰ পৰা 0 1 2 3 4 5 6 7 8 আৰু 9 এই মোৰ 10টা হৈছে আমাৰ অংক ইয়াত এই অংকগিতাৰে আমি কি কৰিব পাৰো আমি সংখ্যা গঠন কৰিব পাৰো যিমান ডাঙৰ সংখ্যা নিৰিক্ষণ কৰো এইকেইটা অংক আমি ব্যৱহাৰ কৰো এতিয়া আমি আলোচনা কৰিম এই অংকবোৰৰে কেনেকে সংখ্যা গঠন কৰিব লাগে এতিয়া আমি অংকৰে কেনেকৈ সংখ্যা গঠন কৰা আমি এটো আলোচনা কৰো আমি লৈছো দুটা অংক লৈছো আমি 1 আৰু 2 এই দুটা অংকৰে আমি সংখ্যা গঠন কৰিব লাগে আমি কিমানটা সংখ্যা গঠন কৰিব পাৰিম প্ৰথমে মই 1 অংকটো লওঁ ইয়াৰ পিছত মই 1ৰ ঠাইত কি লিখিম 2 লিখিম এটা সংখ্যা হ'ল এটো কি হ'ল 12 12 এবাৰ কি কৈছো প্ৰথমে মই ইয়াক লৈছিলো দ্বিতীয়তে মই কি লৈছিলো 2 লৈছিলো এবাৰ 2 টো মই কি কৰিম প্ৰথমতে লম 2 তাৰ পিছত 1 এবাৰ কিমান হ'ল 21 ঠিক এটা আমি বিভিন্ন অংক লৈ বিভিন্ন অংক মানে 1 ৰ 0 ৰ পৰা 9 লৈ এনেকৈ কিছুমান অংক লৈ কিনে আমি সংখ্যা গঠন কৰিব পাৰো আৰু তোমালোকক মই গৃহকর্ম হিসাবে কেইটামান অংক দিছো এই অংকবিলাকৰ সহায়ত তোমালোকে ইয়াতে সংখ্যা গঠন কৰিবা এইখিনি মই ঘৰত গৃহকর্ম হিসাবে মই দিছো দুই আৰু চাৰি দিছো এগেটা তোমালোকে কৰ কৰিবা এই যে আমি 1 আৰু 2 ৰ অংক গঠন অংকৰ পৰা আমি সংখ্যা গঠন কৰিলো এই যে সংখ্যাটো আমি লক্ষ্য কৰিছো এটা দুটা অংক আছে 1 আৰু 2 এই দুটা স্থানত আছে সফলৰ প্ৰথমে কি আছে 2 আছে তাৰ পিছত 1 আছে দ্বিতীয়তে 1 আছে ই নিজা নিজা স্থানত আছে এই সফলৰ প্ৰথম স্থানটোক আমি কি বুলি কওঁ এইটো কম আমি একক আৰু দ্বিতীয় স্থানটো সকলো পৰা কি কম আমি এইটো দহ তাৰ মানে কি আছে এককত আছে কি দুই আৰু দহকত আছে এক এক দহ দুই এক দহ দুই কি বাৰ ইয়াত কি আছে দহকত কি আছে দুই আছে আৰু এককত কি আছে এক আছে কি হ'ব দুই দহ এক দুই দহ এক একৈশ এনেকে আমি কি কৰিম সংখ্যাবোৰৰ আমি যিবোৰ স্থানীয় মান আছে এককৰ দহক পালো এই একক দহকৰ সহায়ত আমি কি কৰিম সংখ্যাৰ আমি বহলাই লিখিম কেনেকে বহলাই লিখিব লাগে মই এখন তালিকা তোমালোকক মই বুজাই আছো মই ইয়াত এখন তালিকা বনাইছো ইয়াতে লিখিছো দুই দহ পাঁচ দুই দহ পাঁচ কিমান হ'ব 35 25 25 ভুল কৈছা তুমি 2 দা 5
पोसिस ऐसे की लिखेंगे अभी पोसिस हे भाई की ऐसे एक दो हाथ किमान होतो रो होय एक दो हाथ होतो रो ये ने के अभी एक गोटे की नी ऐसे अभी लिखी बोला की वो अरे एक ही तुम लोगों मौय विहार बनो ऐसा पे दिलो एक ही खोट कोरी बाय चालीस हम लिखने एक ही खोट कोरी बाय एक बार एक चालीस का हमने बोला सुवा याते मौय एक दोहो करो एक तो ना के भाग कोई नहीं किसू याते दोहो को घोट किए से एक ऐसे आलो एक तो घोट दूर ऐसे अभी कहने के माती एक दो दूर किमान बारो तो लोग सुवा आठ बोलने के आसे दोहो एक और बढ़ोत नौ तीन दो नौ की मान हो पासों तीन दो नौ उन्सोलिस हाय तीन दो नौ उन्सोलिस इन्हें जब बाकी किन्हीं तो मालूम होगा ना मौई ए दिलो तो मालूम क्या किन्हीं बढ़ोत लिखी बा एक बार सुना मौई तो मालूम हो एक और तो हो कौन क्या पार्टनर हो उसमें बुझा बोलो लो इशू याते मौल दोहर होइखा कर एकोन आइसो दुकान हाय दुकान और ये बोल किमान एक हम दोहर किमान कौन ऐसे लिखी लो मी दुकान और ये बोल एक हम कई दो आसे याते दुई दो आसे और ये बोल कौन ये बोल का एकोन आसे एक हम आसे तो हमने की दुई दो एक एक बोइस এবার তোমাদের সোয়া মই দহ কিমানটা লৈছো এটা দুটা তিনিটা আৰু এক কিমানটা লৈছো দুটা তাৰ মানে ইয়াত দহ কিমান আছে তিনি দহ আছে এক কিমান লিখিলো মই তিনি দহ আৰু এক কিমান আছে দুটা তাৰ মানে তিন দহ দুই বত্ৰিশ এবার দরকার এটা তিনিখনে আছে এককার কেইখন আহিলে বা তিনিখন আহিলে তার মানে দ কিমানটা আছে তিনিটা তিন দ আর এক কিমান আছে তিনিটা তিন দ তিনি তিন দ তিনি কিমান তেত্রিশ এবার তোমালোকে চোৱা মই দহৰ পৰা কেইখন লৈছো এখন দুখন তিনিখন চাৰিখন তাৰ মানে দহ কিমানটা আছে ইয়াতে দহ চাৰিটা আছে আৰু এককাত কিমান আছে এখন দুখন তিনিখন চাৰিখন পাঁচখন তাৰ মানে এককত কিমান আছে পাঁচ এক পাঁচটা আছে চাৰি দহ পাঁচ পঞ্চল্লিছ এবার সোয়া দহর কাজ চারিখন আছে চারিটা দহ আছে এক কিমানটা আছে এক দুই তিনি চারি পাঁচ ছয় সাত তাহলে দহ আছে কিমানটা চারিটা আর এক কিমান আছে সাত চারি দহ সাত সাতচল্লিশ এবার আমি আলোচনা করিম সংখ্যা এটা পিছ সংখ্যাটো কেনেকৈ নির্ণয় কৰিব লাগে আমি এটা সংখ্যা লিখিছো দুই দ দুই ইয়াৰ পিছ সংখ্যাটো কি হ'ব আমি দহৰ ঘৰ কি আছে দুই আছে আৰু একৰ ঘৰ কি আছে এক আছে দহৰ ঘৰ দুই আছে আমি লিখিলো দুই লিখিলো এবাৰ একৰ দুই কিমান আছে একৰ দুই আছে দুই পিছ সংখ্যাটো কি হ'ব তিনি হয় তিনি তাৰ মানে কি হ'ল কি হ'ল দুই দ দুই পিছৰ সংখ্যাটো দুই দ তিনি তেইশ বাইশ পিছৰ সংখ্যাটো তেইশ ঠিক আৰু এটা আমি সংখ্যা লৈছো তিন দ এক একত্ৰিশ একত্ৰিশ পিছৰ সংখ্যাটো কি দহ ঘৰত কি আছে তিনি লিখিলো এবাৰ একত কি আছে দুই এক আছে একৰ পিছৰ সংখ্যাটো কি হ'ব দুই তিন দ দুই বত্ৰিশ তাৰ মানে একত্ৰিশৰ পিছৰ সংখ্যাটো বত্ৰিশ বাইশৰ পিছৰটো
Iman tamam hari ini mau kita bahas itu, atau teman-teman kita mau menyampaikan itu.